নমস্কাৰ শ্ৰদ্ধাৰ চাৰ্ভেদসকল, ষ্টেট এডুকেশ্যনেল এচিভমেণ্ট চাৰ্ভে, যাক চমুকৈ চেছ বুলি কোৱা হৈছে, নৱেম্বৰ মাহৰ 3 তাৰিখে এই ষ্টেট এডুকেশ্যনেল এচিভমেণ্ট চাৰ্ভেটো অনুষ্ঠিত কৰা হ'ব। অৰ্থাৎ নেশ্যনেল এডুকেশ্যন চাৰ্ভেৰ আৰ্হিত ৰাজ্য চৰকাৰে এই চাৰ্ভেটো কৰিবৰ কাৰণে আগবাঢ়িছে। এতিয়া কথা হ'ল, ইতিমধ্যে ইয়াক লৈ 2-3টা ভিডিঅ' প্ৰস্তুত কৰিছোঁ, কিন্তু আপোনালোকে মানে প্ৰায়ে প্ৰশ্ন কৰি আছে, ছাৰ ডিটেইল প্ৰচিডিঅ'ৰটো এবাৰ জনাবৰ কাৰণে জনাওক, কেনেকৈ আমি কি কৰিব লাগিব। মই আপোনালোকক আজি ভিডিঅ'টোৰ জৰিয়তে ডিটেইল প্ৰচিডিঅ'ৰটো ক'বৰ কাৰণে চেষ্টা কৰিম। নৱেম্বৰ মাহৰ 2 তাৰিখে আপুনি কি কৰিব লাগিব, যিসকল FI আছে, FIসকলে অৰ্থাৎ ফিল্ড ইনভেষ্টিগেটৰসকলে নিৰ্দিষ্ট বিদ্যালয়খনলৈকে যাব লাগিব। ইতিমধ্যে FIসকলক এপইণ্টমেণ্ট দিয়া হৈছে আৰু তেওঁলোকৰ এই নাম ইতিমধ্যে আপোনালোকে কোন FI হয় সেই কথাখিনি আপোনালোকে গম পাইছে। 1 নম্বৰ কথা, আপোনালোকে 2 তাৰিখে, আজি হ'ল 1 তাৰিখ, কাইলৈ আপোনালোকে নিৰ্দিষ্ট বিদ্যালয়খনলৈকে যাব। গৈ আপুনি কি কৰিব, গৈ আপুনি কৰিবলগীয়াৰ কামটো হৈছে, আপুনি বিদ্যালয়খনত কোনটো ক্লাছৰ কাৰণে আপোনাৰ চেছ অনুষ্ঠিত হ'ব, ষ্টেট এডুকেশ্যনেল এচিভমেণ্ট চাৰ্ভেটো অনুষ্ঠিত হ'ব, সেইটো বিদ্যালয়খনক জনাব লাগিব। ইতিমধ্যে আপোনালোকে গম পাব, ধৰি লৈছোঁ মই সমলাবৰী প্ৰাথমিক বিদ্যালয়, আপোনাৰ ভাগত সমলাবৰী প্ৰাথমিক বিদ্যালয় পৰিছে। এতিয়া সমলাবৰী প্ৰাথমিক বিদ্যালয় পৰাৰ লগে লগে আপোনাক লগে লগে জনাই দিয়া হ'ব সমলাবৰী প্ৰাথমিক বিদ্যালয়ে কোনটো শ্ৰেণীৰ এই চাৰ্ভেটো অনুষ্ঠিত হ'ব। আমাৰ বিদ্যালয়বিলাকত 3টা শ্ৰেণীৰ চাৰ্ভেটো অনুষ্ঠিত হ'ব, 3য় শ্ৰেণী, 6ষ্ঠ শ্ৰেণী আৰু 9ম শ্ৰেণী। 3য় শ্ৰেণী ধৰা হ'ল আপোনালোকৰ হৈছে ওড়িয়া কথা, প্ৰথমতে বিদ্যালয়খনক আপুনি যাওক আৰু কওক যে কি 3য় শ্ৰেণীত ছেকশ্যন কেইটা আছে। ছেকশ্যন ধৰা হ'ল, তেওঁলোকে ক'লে 2টা আছে, কোনোবা এখনত ছেকশ্যন নাই বুলিও ক'ব পাৰিব। যদি 2টা ছেকশ্যন আছে, প্ৰথম কাম হ'ব আপোনাৰ 2টা ছেকশ্যনৰ ভিতৰত কোনটো ছেকশ্যন আপুনি বাছিব, তাৰ এটা অংক আছে, সেই অংকটো কৰি ইতিমধ্যে আপোনালোকে অংকটো নিশ্চয় গম পাইছে। যদিও আপুনি কিবা কাৰণত অংকটো ভালদৰে বুজি পোৱা নাই, ভিডিঅ'টো চোৱাৰ পিছত কমেণ্ট বক্সত কমেণ্ট কৰিব, পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত আমি সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। ছেকশ্যন 2টা বাছক, এ ছেকশ্যন, বি ছেকশ্যন, কোনটো ছেকশ্যন আপুনি চাৰ্ভে কৰিব সেই কথাখিনি আপুনি বাছিবৰ কাৰণে চেষ্টা কৰক। এইটো হ'ল ছেকশ্যন বছাৰ পিছত আপুনি এতিয়া সোধক সেই ছেকশ্যনটোত কিমানজন ছাত্ৰ ছাত্ৰী আছে। এই ছাত্ৰ ছাত্ৰীসকলক এই প্ৰথমতে বাছিব লাগিব। যদি আপোনালোকৰ বিদ্যালয়ত 44 ছোৱালীজনলৈকে ছাত্ৰ ছাত্ৰী আছে, তেতিয়াহ'লে তাৰ অংকটো বেলেগ ধৰণৰ হ'ব। যদি বিদ্যালয়খনত নহয় শ্ৰেণীটোত যদি ছাত্ৰ ছাত্ৰীৰ সংখ্যা 45 বা তাতকৈ অধিক হয়, তাৰ কেলকুলেশ্যনটো বেলেগ ধৰণে হ'ব। আপুনি সেই কেলকুলেশ্যনটো নিশ্চয় ইতিমধ্যে জানে আৰু সেই কেলকুলেশ্যনটো কৰক। যদি কিবা কাৰণত নাজানে, ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি কেলকুলেশ্যনটো পুনৰ আপোনালোকক জনাই দিবৰ কাৰণে চেষ্টা কৰিম। কেলকুলেশ্যনটো কৰিলে, কেলকুলেশ্যনটো কৰাৰ পিছত আপুনি গম পালে যে কি কোনজন ছাত্ৰ ছাত্ৰীক আমি 1 ধৰিব লাগিব। আপোনাৰ বিদ্যালয়ত ধৰা হ'ল যিখন বিদ্যালয়ত পঢ়িছে 44 জন ছাত্ৰ ছাত্ৰী আছে, তেতিয়াহ'লে আপোনাৰ ৰোল নম্বৰ 1টো, বিদ্যালয়ৰ যিটো ৰোল নম্বৰ 1, সেই 1টো আপোনাৰ চাৰ্ভেৰ মতে 1 নহ'বও পাৰে, বা বিদ্যালয়ৰ যিটো 1 আপোনাৰ চাৰ্ভেৰ মতে 1 হ'বও পাৰে। ইয়াৰ কেলকুলেশ্যনটো আপোনালোকে কৰি ল'ব 2 নৱেম্বৰ তাৰিখে। এইখিনি হ'ল, হোৱাৰ পিছত এতিয়া ছাত্ৰ ছাত্ৰীসকলক বহুৱাব কেনেকুৱা ধৰণে, বহুৱাবৰ এটা বেলেগ ছিষ্টেম আছে। আমাৰ 3য় শ্ৰেণীৰ কাৰণে টেষ্ট বুকলেট, অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে যে পৰীক্ষা দিব, 3খন বুকলেট যাব, অৰ্থাৎ বুকলেটৰ পেকেট 3য় শ্ৰেণীৰ কাৰণে যাব 3টা, 10খন 10খন 10খন। আৰু আমাৰ চাৰ্ভেটো অনুষ্ঠিত হ'ব 30জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত, বাকী ছাত্ৰ ছাত্ৰীসকলৰ নহয়। যদি 100জনো থাকে, আমাৰ 10জনৰ ভিতৰতহে চাৰ্ভেটো অনুষ্ঠিত হ'ব। যদি 200জনো থাকে, 10জনৰ ভিতৰতহে চাৰ্ভেটো অনুষ্ঠিত, চৰি 30জনৰ ভিতৰতহে চাৰ্ভেটো অনুষ্ঠিত হ'ব। অৰ্থাৎ চাৰ্ভেৰ কাৰণে আমি 30জন ছাত্ৰ ছাত্ৰীয়ে বাছিম, তাৰ কাৰণে আমাৰ বিদ্যালয়ত কি যাব, 30খন, মানে আমাৰ বিদ্যালয়লৈকে টেষ্ট বুকলেট 30খন যাব 3য় শ্ৰেণীৰ কাৰণে। আৰু ছাত্ৰ ছাত্ৰীসকলক বহুৱাব লাগিব। ধৰা হ'ল আপোনালোকে প্ৰথমতে এই তেওঁলোকৰ কোনজনৰ ৰোল নম্বৰ 1 হ'ব, কোনজনৰ ৰোল নম্বৰ 2 হ'ব, সেই কেলকুলেশ্যনটো ইতিমধ্যে কৰি ল'ব। তেওঁলোকক বহাব লাগিব বৰ সুন্দৰকৈ ছিৰিয়েলি। ধৰা হ'ল এইখন 2খন বেঞ্চ আছে, এইখন এখন বেঞ্চ ডেস্ক বেঞ্চ, এইখন এখন ডেস্ক বেঞ্চ, ইয়াতে 2জন, 31 32, চৰি ধৰ 1-2জন বজালে, 1জন 2জন, এইখনত 3জন 4জন। যদি 3য় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী হয়, আপুনি টেষ্ট বুকলেটখন কেনেকুৱা ধৰণে দিব, প্ৰথমজনক 31, দ্বিতীয়জনক 32,
এই ডেস্কখনৰ প্ৰথমজনক 33 আকৌ এইজনক 4 নম্বৰ ছাত্ৰজনক 31 এনেকুৱা ধৰণে দিব লাগিব 31 32 33 31 32 33 31 32 33 এনেকুৱা ধৰণে দিব লাগিব ক্লাছ 6 ৰ ক্ষেত্ৰতো ঠিক তেনেকুৱা ধৰণৰ ক্লাছ 6 ৰ বুকলেটৰ আপোনাৰ যেনে আপোনাৰ এক্স ওয়াই ডব্লিউ এনেকুৱা ধৰণে আছিল আগতে হেতু এবাৰ ফলনি কৰি দিয়া হৈছে 6 ৰ ক্ষেত্ৰত থাকিব 61 62 63 ক্লাছ 3 ক্ষেত্ৰত থাকিব 31 32 33 ঠিক এনেকুৱা ধৰণে চাৰিজন দুখন বেঞ্চ আছে ধৰা হ'ল ডেস্ক বেঞ্চ আছে চাৰিজন বহালে ক্লাছ ছিক্সৰ ক্ষেত্ৰত 61 62 63 আকৌ চাৰি নম্বৰজনক 61 এনেকুৱা ধৰণে দিব লাগিব এইটো হ'ল তৃতীয় শ্ৰেণী আৰু ষষ্ঠ শ্ৰেণীৰ কাৰণে টেষ্ট বুকলেট আহিব তিনিখন এতিয়া আহিলোঁ নৱম শ্ৰেণীৰ কাৰণে কিন্তু আপোনাৰ টেষ্ট বুকলেট আহিব চাৰিখন তেনেকুৱা ধৰণে আকৌ দুখন ডেস্ক বেঞ্চ আছে এক ইয়াতে এজন বহিছে ইয়াতে এজন বহিছে ইয়াতে এজন বহিছে ইয়াতে এজন বহিছে তেওঁলোকক কেনেকৈ টেক্সট বুকলেটখন দিব লাগিব 91 92 তেওঁলোকৰ টেক্সট বুকলেটৰ নাম্বাৰ থাকিব 91 92 তাৰপিছত 93 94 নৱম শ্ৰেণীৰ কাৰণে টেক্সট বুকলেট আহিব চাৰিখন 91 92 93 94 বহাব বহুৱাব লাগিব 91 জন ইয়াতে 92 জন ইয়াতে 93 জন ইয়াতে 94 জন ইয়াতে ঠিক তেনেকুৱা ধৰণে আপুনি তেওঁলোকক এইখিনি ভগাই দিব লাগিব আৰু কিবা কাৰণত আমাৰ এই বহুৱাটোত যদি মোৰ কোৱাত যদি ভুল হৈছে আপোনালোকে যিখন যিটো PDF পাইছে PDFৰ তলৰ ফালে বহুৱা চিষ্টেমটো আছে তাত এবাৰ চাই ল'ব আৰু মোৰ যদি কিবা কাৰণত ভুল হৈছে আপোনালোকে মোক শুধৰাই দিব ময়ো এইখিনি ভালদৰে জানিব পাৰিম এতিয়া বহুৱাটো এনেকুৱা ধৰণে হ'ল এই বহুৱাটো এনেকুৱা ধৰণে হ'ল সেইখিনি আপোনাৰ আগদিনাই ছেটিং কৰি থৈ আহিলে বোলে প্ৰথম দিনা গ'ল ছেকশ্যন বাছিলে ছাত্ৰ ছাত্ৰী কোনজনৰ ৰোল নম্বৰ আপোনাৰ ছাৰ্ভে মতে 1 হ'ব সেইটো বাছিলে আৰু কেনেকৈ বহুৱাব সেইখিনি ঠিক কৰি ল'লে সেইদিনা আপুনি ঘৰলৈকে ঘূৰি আহিলে তাৰ পিছদিনা যেতিয়া বিদ্যালয়লৈকে আপোনাক যাব আপোনাৰ কনচাৰ্ণ CRC কোঅৰ্ডিনেটৰজন বা আপোনালোকৰ বিদ্যালয়ক তত্বাৱধায়ক হিচাপে মেনেজমেণ্ট হিচাপে এজন ব্যক্তিক নিয়োগ কৰা হ'ব তেওঁ আপোনাক তথ্যবিলাক দিব ৰাতিপুৱা আপুনি মৰ্ণিং এছেম্বলি নৱেম্বৰ 3 তাৰিখে আপুনি মৰ্ণিং এছেম্বলি পোৱাকৈ বিদ্যালয়লৈকে গ'ল তাত যোৱাৰ পিছত আপুনি তথ্যখিনি ল'লে আগদিনা ঠিক ৰেডি কৰি আহিছে ছাত্ৰ ছাত্ৰীসকলক সেইমতে বহুৱালে বহুৱাই উঠি যেতিয়া পেকেটবিলাক হাতত পাব হাতত আপুনি 3 ধৰণৰ বা 4 ধৰণৰ পেকেট পাব আপুনি OMR পাব 3খন বুলি নহয় 3 ধৰণৰ OMR পাব প্ৰথম হৈছে SQ ষ্টুডেণ্ট কুৱেশ্যনিয়াৰ বা চৰি এই স্কুল কুৱেশ্যনিয়াৰ তাৰপিছত পাব TQ টিচাৰ কুৱেশ্যনিয়াৰ তাৰপিছত পাব PQ পিউপিল কুৱেশ্যনিয়াৰ অৰ্থাৎ 3 ধৰণৰ OMR আপুনি পাব 3 ধৰণৰ OMRখন কি কৰিব লাগিব যিখন PQ সেইখন ছাত্ৰ ছাত্ৰীসকলে ফিল আপ কৰিব SQখন বিদ্যালয়ৰ প্ৰধানে ফিল আপ কৰিব TQখন কোনে ফিল আপ কৰিব মেথছ আৰু লেংগুৱেজ যোনে পঢ়ায় সেই শিক্ষক দুজনৰ কোনোবা এজনে ফিল আপ কৰিব ফিল আপ কৰাটো গম পালে এতিয়া OMR যে ফিল আপ কৰিব তৃতীয় শ্ৰেণী ষষ্ঠ শ্ৰেণী আৰু নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ OMR ফিল আপ কৰাৰ পদ্ধতিটো বেলেগ বেলেগ তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে টেষ্ট বুকলেটত খালি চিন দিব উদাহৰণস্বৰূপে ধৰক তাত এটা প্ৰশ্ন আছে অসমৰ মুখ্যমন্ত্ৰীজনৰ নাম লিখা উদাহৰণ দিছোঁ ধৰা হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাত তেওঁ কাঠপেঞ্চিলেৰে চিন দিলে চিন দিয়াৰ পিছত FIজনে কি কৰিব সেই OMRখন কোনে ফিল আপ কৰিব FIজনে ফিল আপ কৰিব অৰ্থাৎ তৃতীয় শ্ৰেণীৰ OMR ছাত্ৰজনে নকৰে এক্সটাৰ্নেল ইভালুৱেটৰ এই ফিল্ড ইনভেষ্টিগেটৰজনে কৰিব ষষ্ঠ শ্ৰেণী আৰু নৱম শ্ৰেণীৰ OMR কিন্তু ষষ্ঠ শ্ৰেণী বা নৱম শ্ৰেণীয়ে নিজে নিজাকে কৰিব OMRৰ কথাখিনি শেষ হ'ল তাৰপিছত এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা এটা আহিছে সেই নিৰ্দেশনাটো হৈছে প্ৰত্যেকখন OMRৰ তলত ফিল্ড ইনভেষ্টিগেটৰ গেটৰজনৰ ফুল ছিগনেচাৰ আৰু যিজন আপোনাৰ মেনেজমেণ্টত থাকিব যিজন আপোনাৰ নিৰ্দেশনা দিয়াকৈ ব্যক্তি নিয়োগ কৰা হ'ব তেওঁৰ ফুল ছিগনেচাৰ অৰ্থাৎ প্ৰত্যেকখন OMRতে দুটাকৈ ছিগনেচাৰ থাকিব OMRৰ তলত ছিগনেচাৰ দুটাকৈ থাকিব এইটো আপোনালোকে মন কৰিব ফুল ছিগনেচাৰ কৰিব লাগিব তাৰপিছত পেকেটিংখিনি কৰিলে পেকেটিংখিনি কৰি সেয়া আপুনি নিৰ্দিষ্ট ঠাইত জমা দিব লাগিব গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এনেকুৱা ধৰণে এই কামখিনি কৰিব লাগিব ইয়াৰ উপৰিও যদি আৰু কিছু কথা জানিবলগীয়া আছে অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মই মোৰ এই ভিডিঅ'টো আমাৰ ইউটিউব আমাৰ যিটো ফেচবুক পেজ নলিনী কান্ত ডেকা তাতো আপলোড কৰিম আপোনালোকে তাত গৈও এই ভিডিঅ'টো চাব পাৰিব ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল
এই চ্যানেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিব কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।